কোভিড কালৰ সবাতোকৈ হৃদয় বিদাৰক ঘটনা। কোভিড আক্ৰান্তৰ মৃতদেহৰ অবশিষ্ট কামুৰি কুকুৰে ভক্ষণ কৰাৰ নাৰকীয় দৃশ্য দেখিবলৈ পোৱা গৈছে নাজিৰাত। এই বিভৎস দৃশ্যই ভবাই তুলিছে সকলোকে। নাজিৰাৰ দিখৌ নদীৰ কাষৰ ৰাজহুৱা শ্মশানত শেষকৃত্য সম্পন্ন কৰাৰ পিছত কেনেকৈ কোভিড ৰোগীৰ অবশিষ্ট মৃতদেহ কুকুৰে ভক্ষণ কৰিলে আৰু কোভিড আক্ৰান্ত ব্যক্তিৰ মৃতদেহ যথাযথভাৱে সৎকাৰ নকৰাৰ বাবেই এনে বিভৎস ঘটনা সংঘটিত হ'বলৈ পালে। হয়তো কৰোণা কালৰ সবাতোকৈ দুখজনক ঘটনা হিচাপে পৰিগণিত হৈছে এই ভয়ংকৰ ঘটনাটো। কুকুৰে মাংস ভক্ষণ কৰি থকা এই বিপৎস দৃশ্যই কেৱল স্থানীয় লোকৰে নহয় হৃদয় কঁপাইছে ৰাজ্যৰ সৰ্বস্তৰৰ লোকৰ।